Hello everyone. আজি এটা বিশেষ কামত মই এতিয়া গুৱাহাটী যাব উলাইছো আৰু এবাৰ মই অকলে গৈ আছো হাজবেন্ড নাজে হাজবেনে মোক ট্ৰেইনত উঠাই দি আহিব তো কি কাৰণত গৈ আছো কিয় গৈ আছো আপোনালোকে এই ব্লগটো কমপ্লিট কে চালে তেতিয়া গম পাব গতিকে ব্লগটো চাই থাকিব এইখন হৈছে কলিকতাৰ আটাইতকৈ দীঘল ফ্লাইঅভাৰখন আগৰ এটা ব্লগত মই আপোনালোকক দেখাইছিলোঁ আপোনালোকৰ মনত আছে চাগে আহি আহি আমি এতিয়া হাওৰা ব্ৰিজ পাইছোঁ হাওৰা ব্ৰিজ পাৰ হোৱাৰ পাছতে আমি হাওৰা ৰেলৱে ষ্টেচন পাম হাজবেণ্ডে মোক ট্ৰেইনত উঠাই দি গ'ল অকণমান বেয়া লাগিছে কিন্তু উপায় নাই ৰাতিটো যেনে তেনে পাৰ কৰি এতিয়া আহি আহি ঘৰৰ ওচৰ পাইছোঁ এয়া চিনি পাইছে চাগে এয়া হৈছে দীপৰ বিল আৰু কিছু সময়ৰ পিছতে মই গৈ পেলাই চানমাৰি ঘৰ পাম হেল্ল' এভৰিৱান ৱেলকাম বেক টু মাই ইউটিউব চেনেল জিম ইজ বিউটিফুল লাইফ আজি মই এতিয়া আছোঁ চানমাৰী ঘৰত আৰু এতিয়া মই যাব ওলাইছোঁ মোৰ সৰু ভণ্টিৰ ঘৰত সৰু ভণ্টিৰ আজি পঞ্চামৃত খোৱাব আৰু তালৈকে গৈ আছোঁ আমি তাই নুনমাটিত থাকে তো আমি নুনমাটি ছেক্টৰ 2 ৰিফাইনাৰী টাউনশ্বিপত থাকে তালৈকে এতিয়া যাব ওলাইছোঁ গতিকে আজি ব্লগটো আপোনালোকে চাই থাকিব আৰু মই দেখাই থাকিম যিমানখিনি পাৰোঁ মই দেখাবলৈ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম আমি ভণ্টিহঁতৰ ঘৰ আহি পালোঁ মই আৰু মোৰ শাহু বৰমা আমি দুয়ো আহিছোঁ তাকে কৰি আছো আমাৰ বোৱাৰীসকল আহি পাইছে দেই আমাৰ এজনী এজনী চব বৌ এইকেইজনী আহি আছে একদম একদম মেবলি নাই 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 এইফালেই টুকি চাওঁ আমি চাওঁ আমি অলপ এইফালে যাওঁ চাওঁ চাওঁ আমি অলপ এইফালে যাম দে আমি অলপ ইফালে যাম দে এইজনী হৈছে আমাৰ মৰমৰ মিবলি মোৰ তলৰ ভণ্টিজনীৰ ছোৱালী আগৰ ব্লগ এটাত মই আপোনালোকক অকণমান দেখাইছিলোঁ এইজনী হৈছে মোৰ ভণ্টি মোৰ তলৰ ভণ্টিজনী পুৰা মহিলা কমিটি ইয়াতে দিয়া মেবলি এনেকে দিয়া এনেকে এইফালে হাই দি আছে এইফালে হাই দিয়া এইফালে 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 চাওঁ এইটো এইটো মইনাবৰ পচা মইনাব পুৰা কঁকালত হাত দি চয়নিকা কঁকালত হাত দি কাৰ এলাৰ্জি হৈছে দিয়া জাহ্নৱী ভালকে কৰা ভালকে কৰা অঁ এইবিলাক সাদৰী বোৱাৰী ইমান কাম কৰি আছে আজি লক্ষ্মী বোৱাৰী খালোঁ
অকুলি ভাগে খাওক নলবাৰী যাব লাগিছে ন ভোক লাগিব আছে নহ'লে পনীৰ খাব লাগিব আৰু যায় দালি দিয়া নাই না এয়া সোনিয়া আহিছে এতিয়া সন্ধিয়া সময় আমি লেকচাৰ মাৰিম এতিয়া চানমাই ঘৰত সন্ধিয়া সন্ধিয়া সোনিয়া আহে আমাৰ লগৰী বৰমা আৰু মোৰ আমি পুৰা আড্ডা মাৰোঁ এতিয়া আমি আড্ডাত বহি গৈছোঁ ননদৰ ফোন আহিছে মমি তাৰমানে হেৰি ভিডিঅ' দিয়াই নাই ৰবা তাকে আজি আজি সেইকাৰণে সেই এতিয়া আজিহে ওলাই গৈছিলোঁ যে ভণ্টি তাতে তাতে অকণমান অকণমান কিবা কৰি আনিছোঁ আকৌ এতিয়া আৰু অকণমান সোনিয়া আহিছে তাৰমানে তেনেকৈ তেনেকৈ সেইটোৱে কালিৰ পৰা আৰম্ভ হ'ব আজি নলবাৰীৰ পৰা ৰাতুল দা আহিছে আৰু আমাৰ কাৰণে একদম ফ্ৰেছ মানে অৰ্গেনিক কলম শাক আনিছে তাৰপিছত কচু লতি আনিছে কলা কচু ঠাৰি আনিছে বৰমা আৰু মই খাই খুব ভাল পাওঁ আৰু লগতে অকণমান ঘৰৰ অমিতা তাৰপিছত কাচকল এনেকৈ কিবাকিবি আনিছে আৰু মোৰ মা আহোঁতে মানে ভণ্টিৰ তালৈ মা আহোঁতে মায়ে আকৌ মধুৰিয়াম আনিছে তাৰপিছত আমাৰ ঘৰৰ নেমু আছে নেমু আনিছে তো আজি মানে খুব অৰ্গেনিক খাদ্য আমাৰ ঘৰত ঘৰত পুৰা মাংসৰ আয়োজন চলিছে আজি কোনটো ষ্টাইল বৰমা কোনটো ষ্টাইলত আজি গ্ৰেভি আজি গ্ৰেভি আজি আলু চালু নিদিয়াকৈ গ্ৰেভি অকল দেখাম বাৰু মই কেনেকুৱা ষ্টাইলত বনোৱা যায় আজি চিকেন কচা চিকেন কচা আজি আজি আমাক কোনে পায় আৰু বতৰো ঠাণ্ডা জমি যাব আৰু খামেই আৰু এইজন আমাৰ ৰাতুল দা আজি আমাক পাৰ্টি দিছে পেপচি পাৰ্টি এইফালে মই চিকেন বনাই আছো এইফালে পেপচি খাই আছো এইফালে আমাৰ বৰমাই খানা খাই আছে যা আজি খাব সেইজনী এজনী তাই গিলাচটো যেনেকৈ দাঙিছে নহয় বেলেগজনে দেখাইছে সেয়া বৰমাই পুৰা খানা খাইছে আজি ৰাতুল দা পুৰা ব্যস্ত জমাই দিছে